এইটো মানে আমাৰ আজি এক্টিভ পলিচি এফেয়াৰ্ছ আৰু মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছ আৰু ভাৰত চৰকাৰৰ আমাৰ পোৰ্ট মিনিষ্ট্ৰী আৰু ভাৰত চৰকাৰৰ অন্যান্য মিনিষ্ট্ৰী আৰু তাৰ উপৰিও আমাৰ নেপালৰ এম্বেচেডাৰ, ইণ্ডিয়ান এম্বেচেডাৰ টু নেপাল আৰু ইণ্ডিয়ান এম্বেচেডাৰ টু ভূটান, তাৰ উপৰি ভূটানৰ কনচুলেট জেনেৰেল আৰু বাংলাদেশৰ এছিষ্টেণ্ট হাই কমিশ্যনাৰ আৰু ভাৰত চৰকাৰৰ বিভিন্ন ডিপাৰ্টমেণ্ট আজি ইয়াতে আহিছিলে আৰু সেইমতে আমাৰ আজি ইয়াতে ডিছকাশ্যন হৈছে। ডিছকাশ্যন এতিয়া আৰু চলিব। গতিকে আমি নৰ্থ ইষ্ট ৰিজিয়ন, আসাম এটা গেটৱে হিচাপে আসামক আমি কেনেকৈ নৰ্থ ইষ্টাৰ্ণ ৰিজিয়নক, অসমক আমি ভাৰতৰ স্বাধীনতাৰ আগৰ অসমখন যেনেকৈ ধনী আছিল তেনেকৈ এখন কেনেকৈ ধনী ৰাজ্য কৰিব পাৰোঁ, বা আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী যেনেকৈ কৈছে যে ভাৰতবৰ্ষৰ 5খন মানে প্ৰগ্ৰেছিভ ৰাজ্যৰ ভিতৰত অসমখনো হ'ব লাগে। গতিকে আমি কেনেকৈ আমি একচুৱেলি কৰিব লাগে, কৰিব পাৰিম। তো তাৰ কাৰণে ছাউথ ইষ্ট এছিয়ান যিখিনি কাণ্ট্ৰিজ আছে, দেশ আছে, তেওঁলোকৰ লগত আৰু ভূটান, বাংলাদেশৰ লগত আমাৰ বাণিজ্যিক সম্পৰ্ক আমাৰ কেনেকুৱা হ'ব লাগে, গতিকে সেই সম্পৰ্কত আচলতে এই গোটেই কথাখিনি আলোচনা হৈছে। আৰু আমি ইয়াত জাপানকো আমি অনুৰোধ কৰিছোঁ। গতিকে তেওঁলোকৰ প্ৰতিনিধি অহা নাই, কিন্তু তেওঁলোকৰ যিয়ে তেওঁলোকৰ লগত ভাৰত চৰকাৰৰ পৰা টাচত আছে, গতিকে তেওঁলোকৰ লগত আমি কথাখিনি পাতিছোঁ আজি। গতিকে এই গোটেই কথা বতৰাবিলাক আজি ইয়াতে ভালকৈ আলোচনা হৈছে আৰু এক্টিভ পলিচি এফেয়াৰ্ছ ডিপাৰ্টমেণ্টৰ পৰা এইটো ইনিচিয়েটিভ কৰা হৈছিল। আৰু এনেকৈ সময়ে সময়ে আমাৰ এনেকুৱা ষ্টেক হোল্ডাৰ মিটিং হৈ থাকিব আৰু সেইকাৰণে আজি আমি আমাৰ ওচৰৰ দেশসমূহৰ লগত কেনেকৈ বেপাৰ বাণিজ্য হ'ব, যেনে উদাহৰণস্বৰূপে মই কৈছোঁ যে নুমলীগড় ৰিফাইনাৰী এটা এতিয়া আমাৰ 9 মিলিয়ন টনলৈকে বৃদ্ধি হ'ব। এতিয়া নুমলীগড় ৰিফাইনাৰীৰ যিটো তেল বৰ্তমান বাংলাদেশলৈকে তেওঁলোকে গৈ আছে, তেওঁলোকে ডেডিকেটেড পাইপলাইন এডালো কৰিছে নুমলীগড় ৰিফাইনাৰী। ইতিমধ্যে আছাম মানে শিলিগুৰি পাৰ হৈ বাংলাদেশ সোমাইছে পাইপলাইনডাল। গতিকে সেইটো এটা কথা আছে, তেনেকৈ বেপাৰ বাণিজ্য তেনেকৈহে ইনক্ৰিজ হ'ব। তেনেকৈ আমাৰ 500 MT মিথানল প্লাণ্ট আছে, মানে তো মিথানল প্লাণ্ট যিটো আছে ইণ্ডো বাংলাদেশ চামিট এইটো হলতে যেতিয়া হৈছিল, তো তেতিয়া আমি তেওঁলোকক কৈছোঁ যে তোমালোকে মিথানল বেলেগৰ পৰা কিনাতকৈ আমাৰ পৰা কিনা। এতিয়া বাংলাদেশে আমাৰ পৰা মিথানল কিনিবলৈ আৰম্ভ কৰিছে। গতিকে কিনিব আৰম্ভ কৰাৰ কাৰণে আজি আমাৰ যিটো 500 MT মিথানল প্লাণ্ট যিটো নতুনকৈ কৰা হ'ল, গতিকে আৰু ফৰ্মেল ডিহাইডৰ যিটো প্লাণ্ট আমাৰ বৈতামাৰীত কৰা হ'ল, আমাৰ চৰকাৰৰ দিনতে হৈছে এইটো, তেতিয়া মই উদ্যোগ মন্ত্ৰী আছিলোঁ। গতিকে এই প্ৰজেক্ট দুটাৰ পৰা এতিয়া কি হৈছে, ৰেগুলাৰলি তেওঁলোকে মিথানল আৰু এই যিবিলাক সামগ্ৰী তাৰ পৰা উৎপাদন হৈছে। গতিকে এইবিলাক আজি বাংলাদেশে আমাৰ পৰা কিনিছে। তো তেনেকৈ এটা অৰ্থনৈতিক বিকাশ ৰাজ্যখনৰ হোৱাৰ কাৰণে তেনেকুৱা ধৰণৰ কথাবিলাক আমি আলোচনা কৰিছোঁ। আগতেও আমি আলোচনা কৰিছিলোঁ যে কিছুমান আমাৰ যিবিলাক মূল মানে প্ৰাইচ, যেনে আমাৰ ইয়াত আমাৰ যিটো মানে তাতে ইম্পৰ্ট ডিউটি বাংলাদেশ ওচৰৰ দেশসমূহ, বাংলাদেশ বা অন্যান্য দেশসমূহে আমাৰ পৰা যোৱা যিবিলাক সামগ্ৰী তাৰ ওপৰত ইম্পৰ্ট ডিউটিটো বহুত বেছি আছে। সেইটো কথা মই আজি মিটিঙত কোৱা নাই, আগত মই এমিয়েক এই কথাখিনি কৈছোঁ যে ইম্পৰ্ট ডিউটিটো একচুৱেলি আমাৰ সমান হ'ব লাগে। আমি যিমান তেওঁলোকৰ পৰা ইম্পৰ্ট ডিউটি আমি লওঁ ইয়াতে বাংলাদেশৰ সামগ্ৰীৰ ওপৰত, ঠিক তেনেকৈ আমাৰ পৰা যোৱাও যিবিলাক সামগ্ৰী থাকে সামগ্ৰীবিলাকৰ পৰা তেওঁলোকে ইম্পৰ্ট ডিউটি কমাব লাগে। এইটো কথা আজি মই মিটিঙত কোৱা নাই, কিন্তু আগতে মই এইটো এমিয়েক কৈছোঁ, এমিয়ে সেইটো কনচিডাৰ কৰি আছে। আৰু বাংলাদেশৰ ইলেকশ্যন থকাৰ কাৰণে হয়তো বস্তু মেটেৰিয়েলাইজ নহ'ল, কাৰণ আমাৰ ৰাজ্যখনৰ পৰা বহু সামগ্ৰী বাংলাদেশলৈকে যাব পাৰে। গতিকে সেই বহু সামগ্ৰী যে যাব, গতিকে তেনেকৈ ধৰণত আজি আমাৰ ধৰক BCPL, তো তাত পলিমাৰ প্ৰস্তুত কৰে তেওঁলোকে, মানে প্লাষ্টিক মানে যিবিলাক সামগ্ৰী উৎপাদন হয় তাৰ ৰ' মেটেৰিয়েল হিচাপে। গতিকে BCPLৰ পৰা তেওঁলোকে পলিমাৰ লয় আৰু প্লাষ্টিক প্ৰডাকশ্যন কৰে তেওঁলোকে। আৰু প্লাষ্টিকৰ সামগ্ৰী তেওঁলোকৰ মানে নাম্বাৰ 2 আইটেম টু এক্সপৰ্ট আউটছাইড বাংলাদেশ, গতিকে তাৰ ৰ' মেটেৰিয়েলটো আমাৰ পৰা লয়। গতিকে এনেকৈ নেইবাৰিং কাণ্ট্ৰিবিলাকৰ লগত আমাৰ যিবিলাক বেপাৰ বাণিজ্য এইবিলাক আমাৰ ডেভেলপ কৰাৰ কাৰণে আচলতে এই মিটিংবিলাক পতা হৈছে। আৰু এই মিটিংবিলাকত আমি আমাৰ যিটো ভিউ আজিৰ দিনটোত ৰাজ্যখনত जी कानेक्टिविटी और इन्फ्रास्ट्राक्चार डेभलप होते।